নমস্কাৰ, জয় শ্ৰীকৃষ্ণ। সকলোৰে দিনটো মংগলময় হওক, ভগৱন্ত প্ৰভুৱে সকলোকে কুশলে ৰাখক তাৰ কামনাৰে সকলোৱে কওক আৰু কমেণ্টত লিখক জয় শ্ৰীকৃষ্ণ, যাতে প্ৰভুৰ কৃপা দৃষ্টি আপোনাৰ ওপৰত পৰে। সকলোকে নমস্কাৰ জনাই আজিৰ দিনটোৰ ৰাশিফলখিনিলৈ আপোনালোকলৈ আগবঢ়ালোঁ। এই ভিডিঅ'টিত আজি আপুনি জানিবলৈ পাব দিনটোৰ ৰাশিসমূহৰ ফলাফল, লগতে শুভ সময় অশুভ সময়, কি খাদ্য গ্ৰহণ কৰি শুভকামত আগবাঢ়িলে আপুনি সফলতাপূৰ্বকভাৱে সকলো কাম সম্পন্ন কৰিব পাৰিব, এই সকলোখিনি বৰ্ণনা কৰি আজি আপোনালোকলৈ এই ভিডিঅ'টি আগবঢ়ালোঁ। ভিডিঅ'টি সম্পূৰ্ণকৈ চাব আৰু মনোযোগেৰে চাওক, শেষলৈকে চাওক। শেষত আজি দিনটোৰ শুভ আৰু অশুভ সময়ৰ বিষয়ে আপোনালোকক জনাম। সকলোতকৈ প্ৰথমে আৰু দিনটোৰ আৰম্ভণিৰ অৰ্থাৎ ৰাতি 12 বজাৰ পাছতেই আজিৰ দিনটোৰ ৰাশিফলখিনি জানি দিনটোৰ বাবে নিজকে প্ৰস্তুত কৰি ল'বলৈ জানক এই চেনেলটিৰ যোগেদি দিনটোৰ ৰাশিফল। আৰু এই ভিডিঅ' পাবলৈ আপুনি চেনেলটি ছাবস্ক্ৰাইব কৰক, কাষতে থকা বেল আইকন টিপি থাকক। মই ভিডিঅ' অৰ্থাৎ ৰাশিফলৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে ঠিক 12 বজাৰ পিছতে আপোনাৰ মোবাইলত ন'টিফিকেশ্যন যাব আৰু সৰ্বপ্ৰথমে আপুনি চাবলৈ পাব। সৰ্বপ্ৰথমে জানোৱা হওক মেষ ৰাশিৰ বিষয়ে। মেষ ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব আৰু শুভ সময়, শুভ ৰং, শুভ খাদ্য কি, সকলোখিনি জানোৱা হওক। মেষ ৰাশিৰ ব্যক্তিসকলৰ আগৰ যদি কিবা চিন্তিত, চিন্তা কৰিবলগীয়া কিবা বিষয়ৰ ওপৰত তেওঁ চিন্তিত হৈ আছিল, সেই চিন্তা আজি আঁতৰিব। যিকোনো কাম কৰোঁতে সদায় অমায়িক ভাৱ ৰাখক। অসন্তুষ্ট, কঠুৱা আৰু একদম তৎক্ষণাত খৰ ধৰকৈ নভবা নিচিন্তাকৈ কৰা কিছুমান কামৰ কাৰণে আজি আপুনি বিফল হোৱাৰ সম্ভাৱনা আছে। সামাজিক কামত জড়িতসকলৰ কাৰণে কিন্তু আজিৰ দিনটো খুব ভাল। কথোপকথনতো আজি আপুনি ধীৰস্থিৰভাৱে স্থিৰতা ৰাখক। আপোনাৰ যি কথা, তাৰ পৰা আজি লগৰ বন্ধু বান্ধৱীয়ে হওক, কাৰোবাৰ লগতে হওক, ঘৰৰ পৰিয়ালবৰ্গৰ লগতেই হওক, বা কাজিয়া পেচালৰ সূত্ৰপাত হোৱাৰ সম্ভাৱনা আছে। সেইকাৰণে কথা কওঁতে সাৱধানে কওক, তেনেকুৱা পৰিস্থিতি হ'লে আঁতৰি থাকক। আজি আপোনাৰ ঘৰখনলৈ আলহীৰ আগমন হোৱাৰো সম্ভাৱনা আছে। সন্তানৰ পৰা আজি আপুনি পূৰ্ণ সহযোগিতা লাভ কৰিব আৰু আজি আপুনি বিশেষ কোনোবা ব্যক্তিৰ সাক্ষাৎ হোৱাৰো সম্ভাৱনা আছে, যাৰ ফলত আপোনাৰ মন প্ৰফুল্লিত হৈ পৰিব। তাৰপাছত জনোৱা হওক মেষ ৰাশিৰ আজিৰ দিনটো ব্যৱসায় বাণিজ্য, টকা পইচাৰ ক্ষেত্ৰত কেনেদৰে পাৰ হ'ব। টকা পইচাৰ ক্ষেত্ৰত আজি আপোনাৰ যথেষ্ট ইনকাম হ'ব, কিন্তু সেই অনুপাতে খৰচৰ ৰাস্তাও মুকলি হৈ আছে। সেইকাৰণে ইমানেই খৰচ হ'ব, খৰচৰ মাত্ৰা বাঢ়িব, ফলত আপোনাৰ জমা টকা নাটনি হোৱাৰো সম্ভাৱনা আছে। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো খুব ভাগৰুৱা আৰু এলেহুৱাভাৱে আপোনাক আক্ৰমণ কৰিব। এলাহ ভাগৰ ৰক আপুনি জয় কৰি পঢ়া শুনাত মন দিব লাগিব, তেতিয়া সফলতা অৰ্জন কৰিব পাৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত আজি বিষ ৰাশিৰ ব্যক্তিসকলক সৰু সুৰা পেটৰ অসুখত ভোগাৰো সম্ভাৱনা আছে। সেইকাৰণে বাহিৰৰ তেলত ভজা বস্তু বা বাহিৰৰ খাদ্য খোৱাৰ পৰা আঁতৰত থাকক, নিশ্চয় স্বাস্থ্য ভালেৰে পাৰ হ'ব। পাছত জানক দাম্পত্য জীৱন আৰু প্ৰেম প্ৰীতিত বিষ ৰাশিৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। দাম্পত্য জীৱনত পতি পত্নীয়ে ইজনে সিজনে কোনোবা নিৰিবিল ঠাইত ফুৰিবলৈ যাওক, মনৰ কথা পাতক, ভৱিষ্যতৰ কিবা দিহা পৰামৰ্শৰ বিষয়ে আলোচনা কৰক, আপোনাৰ সম্পৰ্ক সুদৃঢ় হ'ব। প্ৰেম প্ৰীতিৰ ক্ষেত্ৰতো ইজনে সিজনক বুজিবলৈ যত্ন কৰক। ভৱিষ্যতৰ কিবা পৰিকল্পনা আছে যদি আজি সুন্দৰকৈ বহি দুয়োজনে আলোচনা কৰক, এই আলোচনাই ভৱিষ্যতত আপোনাক সঠিক দিশ প্ৰদৰ্শন কৰিব। আজি দিনটোৰ শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব উৰহীৰ দাইল আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব আকাশী ৰং। তাৰপাছত জানোৱা হওক বিষ ৰাশিৰ বিষয়ে। বিষ ৰাশিৰ ব্যক্তিসকলৰ আজি পৰিয়ালবৰ্গৰ লগত, ঘৰখনত সৰু সুৰা তৰ্ক বিতৰ্ক হোৱাৰ সম্ভাৱনা আছে। সেইকাৰণে তেনেকুৱা পৰিস্থিতি নহ'বলৈ চেষ্টা কৰক। আজি বিষ ৰাশিৰ ব্যক্তিসকলে বন্ধুবৰ্গৰ সম্পূৰ্ণ সহযোগিতা লাভ কৰিব। মনৰ কথাও কাৰোবাক প্ৰকাশ কৰিবলৈ মন যাব, কিন্তু মনৰ কথা যাকে তাকে প্ৰকাশ কৰাৰ পৰা বিৰত থাকক। আজি কোনোবাই আপোনাৰ এই মনৰ কথাৰ সুযোগ লৈ সুবিধাবাদী এচামে আপোনাক বিপথে পৰিচালিত কৰিবলৈও চেষ্টা কৰিব। গতিকে মনৰ কথা কওঁতে সাৱধান হ'ব, পাৰিলে নোকোৱাই ভাল। ঘৰখনত যি পৰিস্থিতি বেয়াৰ ফালে ঢাল খালেও পিতৃ মাতৃৰ পৰা পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব।
তাৰ পাছত জানক টকা পইচা আৰু ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত চাকৰি বাকৰি কৰাসকলৰ আজিৰ দিনটো আপোনালোকৰ মধ্যমীয়াকৈ পাৰ হ'ব। ব্যৱসায় ক্ষেত্ৰতো আজি আপোনাৰ খুব এটা ভাল বুলি ক'ব নোৱাৰি, আজি যথেষ্ট খৰচৰ দিন আছে, সেইকাৰণে তেনেকুৱা অত্যাধিক খৰচৰ পৰা নিজকে কণ্ট্ৰলত ৰাখিলে নিশ্চয় যি খৰচৰ পৰা হ'বলগীয়া আপোনাৰ টকা পইচাৰ নাটনি তাৰ পৰা বাচি থাকিব পাৰিব। তাৰ পাছত জানক বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। তেওঁলোকে যিমানখিনি কষ্ট কৰিব লাগে তাৰ আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম হ'ব। পঢ়াত অকণমান যদি কষ্ট কৰে, মনোযোগ দিয়ে, তেতিয়াহ'লে আশাত কৰাতকৈ যথেষ্ট বেছিকৈয়ে ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানক বিষ ৰাশিৰ ব্যক্তিসকলৰ প্ৰেম আৰু দাম্পত্য জীৱন কেনেদৰে পাৰ হ'ব। দাম্পত্য জীৱনত আজিৰ দিনটো ভালদৰে পাৰ হ'ব আৰু প্ৰেম প্ৰীতিৰ ক্ষেত্ৰত আজি তৰ্ক বিতৰ্ক হোৱাৰ সম্ভাৱনা আছে আৰু সৰু সুৰা কথাতেই বাদ বিবাদ অৰ্থাৎ কাজিয়া পেচাল হৈ সম্পৰ্ক ভঙা ভঙি তেনেকুৱা নিচিনাও পৰিস্থিতি আহিব পাৰে। সেইকাৰণে সেই যে প্ৰেম প্ৰীতিত কাজিয়া পেচালৰ সমস্যা হোৱাৰ সম্ভাৱনা আছে তাৰ পৰা নিজকে আঁতৰত ৰাখক, যিহেতু কথাখিনি গম পালেই, গতিকে তেনেকুৱা পৰিস্থিতি যাতে উদ্ভৱ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। আজি স্বাস্থ্য আপোনাৰ খুব ভালদৰে পাৰ হ'ব। ৰাতিপুৱাতে গাজি মাহ খাওক, বুটেই হওক, মগুৱে হওক, দিনটোৰ কাৰণে আপোনাৰ পেট চাফা হৈ থাকিব। আজি আপুনি যিকোনো শুভ মুহূৰ্তত, শুভ কামত বা ৰাতিপুৱাতে ক্ষীৰ খাওক, গাখীৰৰ পৰা বনোৱা ক্ষীৰ খাওক, দিনটোৰ কাৰণে মংগল হ'ব। শুভ ৰং হিচাপে বিবেচিত কৰিব বগা ৰং। তাৰপাছত জানো আহক মিথুন ৰাশিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। মিথুন ৰাশিৰ ব্যক্তিসকলে আজি নতুন নতুন কিবা পৰিকল্পনা কৰিবলৈ মন মেলিব পাৰে। নতুন কিবা ব্যৱসায় বাণিজ্যত মন কৰিছে যদি, কৰাৰ কথা ভাবি আছে যদি, আজিৰ দিনটো আগবাঢ়ক। আজিৰ দিনটোৰ কাৰণে আপোনাৰ খুব ভাল। মাটি বাৰী সম্পৰ্কীয় কিনা বেচা কথাও যদি আপুনি ভাবি আছে তেতিয়াহ'লে আজিৰ দিনটোত আগবাঢ়কচোন, আজি আপোনাৰ কাৰণে শুভ। বন্ধুবৰ্গৰ পৰাও আপুনি আজি সম্পূৰ্ণ সহযোগিতা লাভ কৰিব। সামাজিক ক্ষেত্ৰত যিসকল ব্যক্তি ব্যস্ত আছে তেওঁলোকে সমাজৰ পৰা শলাগৰ শৰাই পোৱাৰো সম্ভাৱনা আছে। তাৰপাছত জানো আহক মিথুন ৰাশিৰ ব্যক্তিসকলৰ বেপাৰ বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। টকা পইচা আৰু ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত মিথুন ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব। ব্যৱসায়ীসকলে যথেষ্ট ইনকাম কৰিব পাৰিব। তেওঁলোকে যিমানখিনি ইনকাম কৰিব তাৰ অনুপাতে খৰচৰ মাত্ৰা কমিব। তেওঁলোকে অধিক টকা জমা কৰিব পাৰিব। তাৰপাছত জানক মিথুন ৰাশি ব্যক্তিসকলৰ অৰ্থাৎ বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। তেওঁলোকে বহুদিনীয়া আশা আজি পূৰণ কৰিব পাৰিব। বহুদিনীয়া কষ্টৰ ফল আজি লাভ কৰিবলৈ সক্ষম হ'ব। কলা সংস্কৃতি আৰু বাণিজ্য বিভাগত যিসকল ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰি আছে তেওঁলোকৰ কাৰণে আজিৰ দিনটো খুব ভাল। মোটামুটিকৈ ক'বলৈ গ'লে বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো শুভ দিন। তাৰপাছত জানক দাম্পত্য জীৱন আৰু প্ৰেম প্ৰীতিত আজি মিথুন ৰাশি ব্যক্তিসকলৰ কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতিত আজি সৰু সুৰা কাজিয়া পেচালৰ সম্ভাৱনা আছে। আপোনাৰ সৰু সুৰা তৰ্ক বিতৰ্কৰো হ'ব, কিন্তু শেষলৈ সকলো পৰিস্থিতি আপোনাৰ আকৌ পুনৰ নৰ্মেল হ'ব। দাম্পত্য জীৱনতো ঠিক তেনেকৈ পতি পত্নীৰ মাজত সৰু সুৰা কথা তৰ্কাতৰ্কি হোৱাৰ সম্ভাৱনা আছে যদিও মিলা প্ৰীতিৰেই পিছলৈ তেওঁলোকে সকলোখিনি সমাধা কৰিব পাৰিব। আজি দিনটোৰ কাৰণে ৰাতিপুৱাতে আপুনি শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব গাখীৰৰ পৰা বনোৱা যিকোনো খাদ্য আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব ক্ৰীম ৰং। তাৰপাছত জানোৱা হওক কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ তলতীয়া যি কৰ্মচাৰী তেওঁলোকৰ ওপৰৱালাৰ পৰা পূৰ্ণ সহযোগিতা লাভ কৰিব। তেওঁলোকে মিঠা কথা কওক, মিঠা অৰ্থাৎ কথাত মিঠা সানক, অৰ্থাৎ কথাখিনি কোমলকৈ কওক। কথাৰ দ্বাৰা আপুনি আজি যিকোনো কাম সফলতাৰে সম্পন্ন কৰিব পাৰিব কথাৰ জালেৰে। গতিকে কথা কওঁতে সাৱধান হ'ব, আজি আপোনাৰ কাৰোবাক মনৰ কথা খুলি ক'বলৈ মন যাব, কিন্তু সাৱধান হ'ব যাতে কাৰ আগত কথাটো কৈছে সেই কথাও আপুনি গুৰুত্ব দিব। আপোনাৰ কথাৰ পৰা কিছুমানে সুবিধা লৈ আপোনাক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব পাৰে। পিতৃ মাতৃ আৰু পৰিয়ালবৰ্গৰ পৰা আপুনি আজি পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানক ব্যৱসায় আৰু টকা পইচাৰ কথা। ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটো খুব ভাল। নতুন কিবা ব্যৱসায় কৰাৰ মন যদি মেলিছে তেতিয়াহ'লে আৰম্ভ কৰক। আজিৰ দিনটো নতুন ব্যৱসায় আৰম্ভৰ কাৰণে ভাল হ'ব। ব্যৱসায়ীসকলে যথেষ্ট ইনকাম কৰিব পাৰিব, আয় অনুপাতে তেওঁলোকৰ খৰচ কমিব।
তাৰ পাছত জানো বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো কেনেকৈ পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো বৰ এটা ভাল নহয়। টোপনি আৰু এলাহভাৱে বিদ্যাৰ্থীসকলক বাৰুকৈ আমনি কৰিব। টোপনি আৰু এলাহভাৱ দূৰ কৰি পঢ়া শুনাত মনোনিৱেশ কৰক, নিশ্চয় সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্য আজি আপোনাৰ ভালেৰে পাৰ হ'ব, কিন্তু মাতৃ আৰু পিতৃৰ যিকোনো এজনৰ স্বাস্থ্য অৱনতি ঘটাৰ সম্ভাৱনা আছে, গতিকে পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। দাম্পত্য জীৱনত আজি আপোনালোকৰ আগতে যদি কিবা ইজনে সিজনক অবিশ্বাস তেনেকুৱা নিচিনা কথাত যদি আপোনালোকে সমস্যাত ভুগি আছিল, সেই সমস্যা দূৰ হোৱাৰ সম্ভাৱনা আছে। প্ৰেম সম্পৰ্কটো ঠিক তেনেকৈ, ইজনে সিজনক যদি কিবা কাৰণত ছাছপেক্ট কৰি আছিল, অৰ্থাৎ প্ৰেম সম্পৰ্কত ইজনে সিজনক অবিশ্বাসৰ কিবা কথাত আপোনালোকৰ মতানৈক্য হৈ আছিল, সেয়া আজি সমাধা হোৱাৰ পথ প্ৰশস্ত হ'ব। আৰু আজি দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে গ্ৰহণ কৰিব, ৰাতিপুৱাতে দিনটোৰ কাৰণে শুভ হ'বলৈ কল, আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব বগা ৰং। তাৰপাছত জানো আহক সিংহ ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। আজি আপুনি জোখতকৈ অধিক কাৰোবাৰ ওপৰত নিৰ্ভৰশীল হৈ চলাটো এৰাই চলক। এই নিৰ্ভৰশীলতাই আজি আপোনাক বিপদ মাতি আনিব পাৰে। কোনোবা ধাৰ্মিক অনুষ্ঠানতো আপোনাৰ যোৱাৰ সম্ভাৱনা, অৰ্থাৎ ভ্ৰমণত, ধাৰ্মিক অনুষ্ঠানত ভ্ৰমণত যোৱাৰ সম্ভাৱনাই দেখা দিছে। যদি তেনেকুৱা আপোনাৰ সুবিধা হয় তেতিয়াহ'লে গোটেই সমূহ পৰিয়ালবৰ্গক লগত লৈ তেনেকুৱা ধৰ্মীয় অনুষ্ঠানত যুক্ত ধৰ্ম অনুষ্ঠানলৈ যাওক। সেই যি আপোনাৰ ভ্ৰমণ, সেই ভ্ৰমণত ভাগ লওক, আপোনালোকৰ সৌভাগ্য প্ৰাপ্তি হ'ব গোটেই ঘৰখনৰ লোকৰে। আজি আপুনি খুব ব্যস্ততাৰে পাৰ কৰিব, মহৎ কিবা কাৰ্যও আজি সম্পাদন কৰিবলৈ সক্ষম হ'ব, কিন্তু তাৰ মাজতে আপুনি অলাগতিয়াল কিছুমান কামতো সময় নষ্ট কৰাৰ সম্ভাৱনা আছে। সেইকাৰণে অকণমান সময় নষ্ট নকৰি যাতে ভাল কামতহে সময় দিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব। তাৰপাছত জানক আজিৰ দিনটো ব্যৱসায় বাণিজ্যৰ টকা পইচাৰ ক্ষেত্ৰত কেনেদৰে পাৰ হ'ব। ব্যৱসায়ীসকলে আজি ব্যৱসায়ত মধ্যমীয়াকৈ পাৰ হ'ব। তেওঁলোকে যিমানখিনি আশা কৰে তাৰ অনুপাতে আজি আপোনাৰ ইনকাম পাতি কম হ'ব, খৰচ অধিক হ'ব, জমা পইচাৰো আপোনাৰ খৰচ হোৱাৰ সম্ভাৱনা আছে। যিসকলে দালালি, যিসকলে মাটি বাৰী বা তেনেকুৱা বিশেষ ধৰণৰ দালালি কৰে, তেওঁলোকে কিন্তু টকা পইচা খটোৱাৰ ক্ষেত্ৰত আজি সাৱধান হওক, আজি লোকচান হোৱাৰো সম্ভাৱনা আছে। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। আশানুৰূপ ফল লাভ কৰিবলৈ অলপ কঠিন হ'ব, গতিকে চেষ্টা, অসাধ্য একো নাই, চেষ্টা কৰক, নিশ্চয় সফলতা অৰ্জন কৰিব পাৰিব। স্বাস্থ্য আজি আপোনাৰ পুৰণি যদি কিবা বেমাৰে লগ লৈ আছিল বহুদিনীয়াকৈ, আজি আপুনি আৰোগ্য হোৱাৰ সম্ভাৱনা আছে। মোটামুটিকৈ আজি স্বাস্থ্য আপোনাৰ খুব ভালকৈ পাৰ হ'ব। তাৰপাছত জানক দাম্পত্য জীৱন আৰু প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। আপোনাৰ সহযোগী অৰ্থাৎ প্ৰেমিক প্ৰেমিকাই ইজনে সিজনৰ কথাৰ প্ৰতি ধ্যান দিয়ক। আজি তেওঁ কোৱাৰ কথাৰ বিৰূপ প্ৰতিক্ৰিয়া কৰি আপোনাৰ পৰিস্থিতি বিষময় কৰি তোলাৰো সম্ভাৱনা আছে, গতিকে তেনেকুৱা যাতে আপোনাৰ মুখৰ পৰা একো কথা বাহিৰ নহয়, প্ৰতিক্ৰিয়া আপুনি নিদিয়ে তেওঁৰ কথাৰ ওপৰত তাৰ প্ৰতি লক্ষ্য ৰাখক, তেতিয়া পৰিস্থিতি সাময়িকভাৱে আপোনাৰ ভালদৰে পাৰ হ'ব। আজি শুভ খাদ্য হিচাপে ৰাতিপুৱাতে গ্ৰহণ কৰক দিনটোৰ শুভ হ'বলৈ সেউজীয়া শাক পাচলি, শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব ক্ৰীম ৰং। তাৰপাছত জানো আহক কন্যা ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো বাৰু কেনেদৰে পাৰ হ'ব। আজি আপুনি নিজৰ আত্মবিশ্বাস ইমান সুদৃঢ় হ'ব যে আপুনি যিকোনো কাম সফলতাৰে সম্পন্ন কৰিবলৈ সক্ষম হ'ব। অফিচত বা চাকৰি বাকৰি কৰাসকলে তেওঁলোকে গধুৰ দায়িত্ব পালন কৰিবলগীয়াও হ'ব পাৰে, তেওঁ সেই দায়িত্বও সফলতাৰে সম্পন্ন কৰিব পাৰিব নিজৰ আত্মবিশ্বাসৰ দ্বাৰা। নতুন কিবা যদি আপুনি কাম কৰাৰ কথা ভাবি আছে তেতিয়াহ'লে আৰম্ভ কৰক, আজি আপুনি সফলতাৰে সম্পন্ন কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানক কন্যা ৰাশি ব্যক্তিসকলৰ আজি ব্যৱসায় বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত কেনেদৰে দিনটো পাৰ হ'ব। ব্যৱসায়ীসকলৰ আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব। চাকৰি কৰাসকলে তেওঁৰ সহকৰ্মীৰ লগত তৰ্ক বিতৰ্ক লিপ্ত হোৱাৰ সম্ভাৱনা আছে, কথা বতৰা কওঁতে সাৱধান হ'ব, তেনেকুৱা পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। আজি আয় অনুপাতে আপোনাৰ খৰচ কমিব, জমা বাঢ়িব। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো কেনেকৈ পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো ভালকৈ পাৰ হ'ব। যিসকলে মেডিকেল অৰ্থাৎ স্বাস্থ্য বিভাগত অধ্যয়ন কৰি আছে তেওঁলোকে আজি ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজি তেওঁ সহযোগী অৰ্থাৎ প্ৰেমিক প্ৰেমিকাই ইজনে সিজনৰ কথাত অকণমান আচৰিত হ'ব, অৰ্থাৎ
অসন্তোষ প্ৰকাশ কৰাৰ সম্ভাৱনা আছে, তেওঁ ভাল নালাগিব পাৰে, কিন্তু ভাল নালাগিলেও যাতে প্ৰতিক্ৰিয়াৰ সৃষ্টি নকৰে, তাৰ পৰা আপোনালোকৰ কাজিয়া পেচাল হোৱাৰো সম্ভাৱনা আছে। আজি স্বাস্থ্য আপোনাৰ ভালেৰে পাৰ হ'ব, যদিও সন্তানৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক, সন্তানৰ স্বাস্থ্য অৱনতি হোৱাৰ সম্ভাৱনা আছে। আজি দিনটোৰ কাৰণে শুভ হ'বলৈ শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব ক্ষীৰ, আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব আকাশী ৰং। তাৰ পাছত জানো আহক তুলাৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। তুলাৰাশি ব্যক্তিসকলে বহুদিনীয়া ভাবি চিন্তি থকা, কল্পনা জল্পনা কৰি থকা কিবা কাম আজি সফলতাৰে সম্পন্ন হোৱাৰো সম্ভাৱনা আছে। পৰিয়ালবৰ্গৰ বা মিতিৰ কুটুম তেনেকুৱা ওচৰ পাজৰৰ কোনোবা লোক আপোনাৰ প্ৰতি অসন্তুষ্ট হোৱাৰো সম্ভাৱনা আছে, গতিকে কথা বতৰাৰ ক্ষেত্ৰত, তেওঁলোকৰ মিলা মিছাৰ ক্ষেত্ৰত অকণমান সাৱধান হ'ব। আজি ক'ৰবাত যাত্ৰা কৰোঁতে, নিজৰ যান বাহন চলাই যাওঁতে অলপ সাৱধানতা অৱলম্বন কৰিব, দুৰ্ঘটনাত পতিত হোৱাৰো সম্ভাৱনা আছে। আপুনি আজি নিজৰ ভাৱনা চিন্তাত ইমান মজগুল হ'ব যে তাৰ পৰা আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা আছে। সেইকাৰণে নিজৰ ভাৱনাক কণ্ট্ৰল কৰি আপুনি ভাবি চিন্তিহে যিকোনো কামত হাত আগবঢ়াব। টকা পইচা আৰু বাণিজ্য ক্ষেত্ৰত আজি ব্যৱসায়ীসকলৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। চাকৰি বাকৰি কৰাসকলৰ দিনটো ভালেৰেই পাৰ হ'ব। আৰু আজি মাটি বাৰী সংক্ৰান্তত নতুন কিবাকৈ যদি আপুনি কিনাৰ কথা বেচাৰ কথা ভাবি আছে, কিনা বেচা কৰাসকলে তেওঁলোকে আজি কৰিব পাৰে, আজিৰ দিনটো তেওঁলোকৰ কাৰণে শুভ। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব, স্বাস্থ্যও তেওঁলোকৰ ভালেৰেই পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। তেওঁলোকে নিজৰ ভাৱ চিন্তাতে মজগুল হৈ ইজনে সিজনৰ প্ৰতি ভুল ধাৰণা লৈ সৰু সৰু কথাতে তৰ্ক বিতৰ্ক কৰি পৰিস্থিতি অপ্ৰীতিকৰ কৰি তোলাৰ সম্ভাৱনা আছে। তেনেকুৱা পৰিস্থিতি যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আজিৰ দিনটো সুকলমে পাৰ হ'বলৈ যত্ন কৰক। আজিৰ দিনটো শুভভাৱে পাৰ কৰিবলৈ শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব মচুৰ দাইলৰ পৰা বনোৱা যিকোনো খাদ্যবস্তু, আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব গুলপীয়া ৰং। তাৰ পাছত জানো আহক বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। আজি তেওঁ কৰ্মকুশলতাই আনক অনুপ্ৰাণিত কৰিব, আনৰ পৰা শলাগৰ শৰাইও লাভ কৰিবলৈ সক্ষম হ'ব। আত্মবিশ্বাসেৰে তেওঁ এনেকুৱা কিছুমান কাম কৰিব, দহৰো উপকাৰ সাধন কৰিব পাৰিব। বন্ধুবৰ্গৰ পৰাও আজি পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। সামাজিক কৰ্মত যিসকল আছে তেওঁলোকে সমাজৰ এনেকুৱা কিছুমান কাম কৰিব, সমাজৰ উন্নতি হ'ব আৰু সকলোৱে তেওঁক ভাল পাব। তাৰ পাছত জানো আহক বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ ব্যৱসায় বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। বেপাৰ বাণিজ্যৰ ক্ষেত্ৰত আজি ব্যৱসায়ীসকলৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। নতুনকৈ কোনো ব্যৱসায়ত টকা পইচা খটোৱাৰ ক্ষেত্ৰত আজি অকণমান চিন্তা কৰি চলক। একেবাৰে যদি নখটোৱালে নহয়, তেনেকুৱা পৰিস্থিতি আহে, তেতিয়াহ'লে বয়োজ্যেষ্ঠজনৰ আৰু শুভাকাংক্ষীজনৰ পৰামৰ্শ অনুসৰিহে আপুনি নিয়োজিত কৰক। আজি টকা নিয়োজিত কৰি ভৱিষ্যতে আপুনি লোকচান হোৱাৰো সম্ভাৱনা আছে, গতিকে পৰাপক্ষত তেনেকুৱা নতুনকৈ ব্যৱসায় বাণিজ্য বা টকা পইচা খটোৱাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিব। চৰকাৰী চাকৰি কৰাসকলে তেওঁলোকৰ কৰ্মস্থানত আজিৰ দিনটো তেওঁলোকৰ ভালেৰেই পাৰ হ'ব। আজি আপোনাৰ আয় যথেষ্ট হ'ব আৰু সেই অনুপাতে খৰচৰ মাত্ৰা কমিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব, কষ্ট কৰক, নিশ্চয় সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিসকলৰ আজিৰ স্বাস্থ্য অকণমান অৱনতি হোৱাৰ সম্ভাৱনা আছে, পেট সম্বন্ধীয় কিবা কাৰণত বেমাৰত ভোগাৰো সম্ভাৱনা আছে। সেইকাৰণে মচলাযুক্ত খাদ্য আৰু বাহিৰৰ খাদ্য খোৱাৰ পৰা আপুনি আজি বিৰত থাকিব, যদি খায় আপোনাৰ স্বাস্থ্য অৱনতি হোৱাৰো সম্ভাৱনা আছে। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো ভালেৰে পাৰ হ'ব, আৰু সহযোগী প্ৰেমিক প্ৰেমিকা আৰু পতি পত্নীয়ে ইজনৰ সিজনৰ পূৰ্ণ সহযোগিতা লাভ কৰিবলৈও সক্ষম হ'ব। আজি শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব মিঠা বস্তু, গাখীৰৰ পৰা বনোৱা কোনো ক্ষীৰ বা তেনেকুৱা জাতীয় খাদ্যবস্তু খাই দিনটো আৰম্ভ কৰক, শুভ হ'ব। শুভ ৰং হিচাপে ব্যৱহাৰ কৰক ৰঙা ৰং। তাৰ পাছত জানোৱা হওক ধনুৰাশি ব্যক্তিসকলৰ আজি দিনটো কেনেদৰে পাৰ হ'ব। তেওঁলোকৰ বহুদিনীয়া কিবা গোপন কথা আজি ৰাজহুৱা হোৱাৰ সম্ভাৱনা আছে, গতিকে অকণমান সাৱধান হ'ব। আজি তেওঁ যথেষ্ট ব্যস্ততা বাঢ়িব, যিমানখিনি পূৰ্বৰ তুলনাত আজি কষ্টও কৰিবলগীয়া হ'ব, সেই অনুপাতে আপুনি কিন্তু সফলতাও অৰ্জন কৰিবলৈ সক্ষম হ'ব। বন্ধুবৰ্গৰ আৰু পৰিয়ালবৰ্গৰ সম্পূৰ্ণ সহযোগিতা লাভ কৰিব পাৰিব আজিৰ দিনটোত।
দূৰ দূৰণিত যাত্ৰাৰ কথা ভাবি আছে যদি আজিৰ দিনটো আপুনি নেযাব, কাৰণ আজি আপোনাৰ দুৰ্ঘটনাত পতিত হোৱাৰো সম্ভাৱনা আছে। নিজে যদি যান বাহন চলায় তেতিয়াহ'লে আৰু সতৰ্ক হওক, গতিকে দুৰ্ঘটনা যাতে নহয় তাৰ প্ৰতি সতৰ্ক দৃষ্টি ৰাখক। তাৰপাছত জানক ধনুৰাশি ব্যক্তিসকলৰ টকা পইচা আৰু ব্যৱসায়িক ক্ষেত্ৰত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত আজিৰ দিনটো ব্যৱসায়ীসকলৰ ভালকৈ পাৰ হ'ব। তেওঁলোকে ইনকাম যথেষ্ট কৰিব পাৰিব, তেওঁলোকে আয় অনুপাতে খৰচৰ মাত্ৰা কমিব, তেওঁলোকে জমা ৰাখি আজি বঢ়াব পাৰিব। ব্যৱসায়ীসকলৰ আজিৰ দিনটো মোটামুটিকৈ ভালেৰে পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো কিন্তু খুব এটা ভাল নহয়। যিসকলে অৰ্থনীতি বিভাগত পঢ়ি আছে তেওঁলোকৰ কাৰণে কিন্তু আজিৰ দিনটো ভাল, তেওঁলোকে আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম হ'ব। বাকী বিদ্যাৰ্থীসকলে জোখতকৈ অধিক কষ্ট কৰিবলগীয়াও হ'ব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত আজি সহধৰ্মিনীৰ স্বাস্থ্যই অৱনতি হোৱাৰ সম্ভাৱনা আছে, গতিকে ধ্যান ৰাখক ইজনে সিজনৰ স্বাস্থ্যৰ প্ৰতি। প্ৰেম প্ৰীতিৰ ক্ষেত্ৰত দাম্পত্য জীৱনত আজি আপোনাৰ দিনটো ভালকৈ পাৰ হ'ব। প্ৰেমিক প্ৰেমিকাৰো আজি কোনোবা দূৰণিত ফুৰিবলৈ যোৱাৰো দিন পৰিছে, তেনেকুৱা ভ্ৰমণৰ যদি সুবিধা হয় যাওক, তেওঁলোকৰ সম্পৰ্ক সুদৃঢ় হ'ব। আজি দিনটোৰ কাৰণে শুভ হ'বলৈ ঘেঁহুৰ পৰা বনোৱা যিকোনো খাদ্য খাই দিনটো শুভাৰম্ভণি কৰক, শুভ হ'ব। আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব পাতল হালধীয়া ৰং। তাৰপাছত জানো আহক মকৰ ৰাশিৰ বিষয়ে। মকৰ ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো খুব ব্যস্ততাৰে পাৰ হ'ব। দৈনিক যিখিনি কাম কৰে তাৰ অনুপাতে আজি আপোনাৰ কষ্ট বাঢ়িব। আজি আপোনাৰ খঙৰ প্ৰতি কণ্ট্ৰল ৰাখিব। আপোনাৰ খঙে আজি কিছুমান অদ্ভুত পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে, যাৰ ফলত আপোনাৰ লোকচান হ'ব। যিসকল নিবনুৱা তেওঁলোকৰ শুভকাংক্ষীৰ পৰা কোনোবা চাকৰিৰো সুংসত্ব পোৱাৰ সম্ভাৱনা আছে। যিসকলে ইণ্টাৰভিউ আদি দি থোৱা আছে তেওঁলোকৰ কিন্তু সুসংবাদ মিলাৰ সম্ভাৱনা আছে। টকা পইচা আৰু ব্যৱসায়ৰ ক্ষেত্ৰত মকৰ ৰাশিৰ ব্যক্তিসকলে আজি নতুনকৈ কিবা ব্যৱসায়ত টকা পইচা খটোৱাৰ কথা ভাবি আছে যদি সাৱধান হওক। টকা পইচাৰ ক্ষেত্ৰত আজি আপোনাৰ তৃতীয় পক্ষৰ পৰা লোকচান হোৱাৰ সম্ভাৱনা আছে। আৰু যদি নতুন কিবা ব্যৱসায় আৰম্ভ কৰাৰ কথা ভাবিছে তেতিয়াহ'লে আৰম্ভ কৰক। নতুন ব্যৱসায়ৰ কাৰণে আজিৰ দিনটো ভাল। মোটামুটিকৈ ক'বলৈ গ'লে ব্যৱসায় ক্ষেত্ৰত আজি মকৰ ৰাশিৰ ব্যক্তিসকলৰ দিনটো ভালদৰে পাৰ হ'ব। আয় ইনকাম যথেষ্ট হ'ব, অনুপাতে জমাও বাঢ়িব। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। বিদ্যাৰ্থীসকলে আজি পঢ়াত অমনোযোগিতা হোৱা দেখিবলৈ পোৱা যায়। তেওঁলোকে সেই অমনোযোগিতা আঁতৰাই মনোযোগ দিয়ক। সফলতাপূৰ্বকভাৱে তেওঁ বিদ্যাত সফল হ'ব, আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম নহ'ব, তেওঁ যিখিনি ফল পাব তাত সন্তুষ্ট নহ'ব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে উশাহ নিশাহ শ্বাস সম্বন্ধীয় তেনেকুৱা ৰোগত ভোগাৰ সম্ভাৱনা আছে, স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখক। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্যত দিনটো কেনেদৰে পাৰ হ'ব। দাম্পত্য আৰু প্ৰেম প্ৰীতিত আজি আপোনালোকৰ সৰু সুৰা কথাত তৰ্কাতৰ্কি হৈ বিষম পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে, সেইকাৰণে তেনেকুৱা পৰিস্থিতি যাতে নহয় কথা কওঁতেই ইজনে সিজনে খুব সাৱধান হওক, যাতে তেনেকুৱা একো পৰিস্থিতিৰ সৃষ্টি নহয়। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে আপুনি দিনটো আৰম্ভণি কৰক পানীৰে। পানী খাই যিকোনো কাম আৰম্ভ কৰক, শুভ হ'ব। শুভ ৰং হিচাপে ব্যৱহাৰ কৰক নীলা ৰং। তাৰপাছত জানো আহক কুম্ভ ৰাশিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। কুম্ভ ৰাশি ব্যক্তিসকলে তেওঁলোকে কথা কোৱা যি ভংগীমা তাৰ ফলত তেওঁ আজি যিকোনো কাম সম্পন্ন হোৱাৰ সফলতাৰে সম্পন্ন হোৱাৰ দিন পৰিছে, আৰু তেওঁ কথাৰ দ্বাৰাই বহুতো কাম সফলতাৰে সম্পন্ন কৰিব পাৰিব। আজি আপুনি কোনোবা কাগজ পত্ৰত চহী কৰাৰ ক্ষেত্ৰত সাৱধান হ'ব, আপোনাৰ অকণমান অসাৱধানতাই ভৱিষ্যতত বিৰূপ ফল পাবলৈ সক্ষম হ'ব, গতিকে চহী তহী কৰাৰ ক্ষেত্ৰত আজি সাৱধানতা অৱলম্বন কৰক। টকা পইচাৰ ক্ষেত্ৰতো আজি ঘৰখনৰ পৰিয়ালে অলপ টনাটনি অনুভৱ কৰিবলগীয়া হ'ব পাৰে, তাৰ ফলত ঘৰখনত পৰিস্থিতি অকণমান বেয়াৰ ফালে ঢাল ল'ব পাৰে, গতিকে তেনেকুৱা পৰিস্থিতি যাতে নহয় যিমান পাৰে সিমান চেষ্টা কৰক। তাৰপাছত জানক কুম্ভ ৰাশি ব্যক্তিসকলৰ ব্যৱসায় বাণিজ্য টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। কুম্ভ ৰাশি ব্যক্তিসকলৰ ব্যৱসায় বাণিজ্য আজি মধ্যমীয়াকৈ পাৰ হ'ব, আশানুৰূপ ফল লাভ কৰিবলৈ সক্ষম নহ'ব, মন ভাঙি নেপেলাব, এদিন ভাল এদিন বেয়া। আৰু টকা পইচাৰ ক্ষেত্ৰতো ঠিক তেনেকৈ আয় অনুপাতে খৰচ বৃদ্ধি হ'ব, জমা ৰাশিও টনাটনি হোৱাৰ সম্ভাৱনা আছে, গতিকে অকণমান সেই ক্ষেত্ৰতো সাৱধানতা অৱলম্বন কৰক। তাৰপাছত জানক কুম্ভ ৰাশি বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো কেনেকৈ পাৰ হ'ব। বিদ্যাৰ্থীসকলৰ মোটামুটিকৈ আজিৰ দিনটো ভালেৰে পাৰ হ'ব। স্বাস্থ্য আজি বৰ এটা ভালেৰে পাৰ নহ'ব, তেওঁ কিবা অশান্তিত ভুগি থকাৰ সম্ভাৱনা আছে, মানসিক দুশ্চিন্তাই আজি লগ লৈ আপোনাক অশান্তিৰ দিন পাৰ কৰি
আপুনি আজি অশান্তিত দিন পাৰ কৰিব পাৰে। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্যত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্যত আজি সহযোগীৰ বন্ধুৰ অৰ্থাৎ সহধৰ্মিনী ইজনে সিজনৰ খুব সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। মনে বিচৰা ধৰণে আজি আপুনি ইজনে সিজনৰ সহযোগিতা পাব। অবিবাহিতা যুৱক যুৱতীৰ বিবাহৰ সংবাদ অহাৰ সম্ভাৱনা আছে। যদি আপুনি কাৰোবাক প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ কথা ভাবি আছে, আজিৰ দিনটো বাছি লওক। আজিৰ দিনটো আপোনাৰ কাৰণে ভাল। আজিৰ দিনটোৰ কাৰণে শুভ হ'বলৈ দিনটোৰ আৰম্ভণি কৰক গুৰ খাই, আৰু গুৰৰ পৰা বনোৱা তেনেকুৱা যিকোনো খাদ্য খাই আৰম্ভ কৰক। দিনটো শুভ হ'ব। শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব আকাশী নীলা। সৰ্বশেষত জানোৱা হওক মীন ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। মীন ৰাশিসকলৰ আগৰ তুলনাত আজি আপোনাৰ যথেষ্ট ব্যস্ততা বাঢ়িব আৰু কামৰ বোজাও আপোনাৰ আজি বাঢ়িব। তথাপিতো আপুনি সকলো কাম নিয়াৰিকৈ সফলতাৰে সম্পন্ন কৰিবলৈ সক্ষম হ'ব। আজি আপোনাৰ কৰ্মকুশলতাৰ পৰা আনৰ শলাগৰ শৰাইও আপুনি পাব। আজি আপোনাৰ নতুনকৈ কিবা কাম কৰাৰো ইচ্ছা হ'ব, আৰু তেনেকুৱা কাম যদি নতুন কিবা পৰিকল্পনা আছে সেয়া কৰক। আপুনি সফলতাৰে সম্পন্ন কৰিবলৈ সক্ষম হ'ব। ভৱিষ্যতেও ইয়াৰ পৰা আপুনি লাভান্বিত হ'ব। মাটি বাৰী আৰু যান বাহন কিনাৰ কথা যদি ভাবি আছে তেতিয়াহ'লে আজিৰ দিনটো বাছি লওক। আজি দিনটো আপোনাৰ কাৰণে খুব ভাল। তাৰপাছত জানোৱা হওক মীন ৰাশি ব্যক্তিসকলৰ ব্যৱসায় বাণিজ্য টকা পইচা আজি কেনেদৰে পাৰ হ'ব। ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো মীন ৰাশিসকলৰ আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব। চাকৰি কৰি থকাসকলে কৰ্মস্থানত আজি খুব আনন্দেৰে দিনটো পাৰ কৰিব পাৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত আজি অকণমান বতৰৰ ৰোগে আপোনাক অশান্তি কৰাৰ সম্ভাৱনা আছে, যদিও মোটামুটিকৈ দিনটো ভালেৰে পাৰ হ'ব। মনটো প্ৰশান্তিৰে পাৰ কৰিবলৈ সক্ষম হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনতো আজিৰ দিনটো খুব ভাল। যিসকল যুৱক যুৱতীয়ে বিবাহৰ যোগ্য তেওঁলোকে ক'ৰবাৰ পৰা বিবাহৰ প্ৰস্তাৱ পোৱাৰ সম্ভাৱনা আছে। যদি আপুনি কাৰোবাক প্ৰস্তাৱ দিয়াৰ কথা ভাবি আছে যে দিয়ক, আজিৰ দিনটোৰ কাৰণে ভাল। প্ৰেমিক প্ৰেমিকাসকলে ইজনে সিজনৰ পূৰ্ণ সহযোগিতা লাভ কৰিব। পতি পত্নীয়েও তেওঁলোকৰ ইজনে সিজনৰ সুপৰামৰ্শৰে সংসাৰখন নিয়াৰিকৈ চলাই যোৱাৰ লগতে ভৱিষ্যতৰ কিবা পৰিকল্পনা কৰিও সুখে শান্তিৰে ভৱিষ্যতটো পাৰ কৰাৰ কথাও চিন্তা কৰিব পাৰে। শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব ক্ষীৰ, আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব বগা ৰং। এইখিনিয়ে আছিল আজি বাৰ ৰাশিৰ ৰাশিফল। তাৰপাছত জানক আজিৰ দিনটোৰ শুভ মুহূৰ্ত আৰু অশুভ মুহূৰ্তৰ কথা। আজিৰ দিনটোৰ শুভ সময় হিচাপে যিকোনো শুভ মুহূৰ্ত, শুভ কাম, শুভ আৰম্ভণি কৰিবলৈ 1:48 পৰা 3:07 এই সময়কণ বাছি লওক। যিকোনো কাম সফলতাৰে সম্পন্ন হ'ব, শুভ হ'ব সকলো কাম। আৰু অশুভ মুহূৰ্ত অৰ্থাৎ ৰাহুকাল পৰিছে 8:33 পুৱা 8:33 পৰা 9:52 এই সময়কণত কোনো শুভ কাম কৰাৰ পৰা বিৰত থাকিব। যদিহে কৰে শুভ ফল লাভ কৰিবলৈ সক্ষম নহ'ব। হে মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, ভিডিঅ'টি চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগিল? ৰাশিফলখিনি জানি নিশ্চয় আপোনালোকৰ ভাল লাগিল। সকলোতকৈ প্ৰথমে, সকলোতকৈ আগতে ৰাশিফলখিনি জানি দিনটোৰ বাবে নিজকে প্ৰস্তুত কৰি ল'বলৈ নিশ্চয় সক্ষম হ'ল। যদি ভাবে এই ভিডিঅ'টি শ্বেয়াৰৰ যোগ্য তেতিয়াহ'লে শ্বেয়াৰ কৰক, সকলোৱে ইয়াৰ লাভ উঠাওক, আৰু সকলোৰে দিনটো মংগলেৰে পাৰ কৰিবলৈ ভগৱন্ত প্ৰভুৰ ওচৰত সেৱা জনাই কমেণ্টত লিখক জয় শ্ৰীকৃষ্ণ। প্ৰভু ভগৱন্তই সকলোকে যাতে কুশলে ৰাখে, কিবা বিপদ বিঘিনি আহিব লগা আছেও যাতে দূৰতে দূৰাগত কৰি সকলোকে শুভ ফল প্ৰদান কৰে। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।